দৰ্শকসকল, এই মুহূৰ্তত মই আপোনালোকৰ ওচৰলৈ আজি কেইটামান গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। এটা বিগ ব্ৰেকিং নিউজ। বিশ্বৰ ভিতৰত আটাইতকৈ প্ৰদূষিত চহৰখন আছে ভাৰতত। হয় দৰ্শকসকল, মানুহৰ দেশত লাহে লাহে বিষ ডালি আছে ভাৰতবৰ্ষৰ এখন চহৰে। সমগ্ৰ বিশ্বৰ ভিতৰতে প্ৰদূষিত ৰাজস্থানৰ এখন চহৰ হৈছে ভিৱাৰী। দীৰ্ঘ সময় ধৰি এই চহৰখনৰ বায়ু সেৱন কৰিলে ভুগিব লাগে কেঞ্চাৰৰ দৰে জটিল ৰোগত। তেজত ৰাহ পায় অক্সিজেনৰ পৰিমাণ। আই কিউ ইয়াৰৰ মতে 100খন প্ৰদূষিত চহৰৰ ভিতৰত ভাৰতৰ এখন চহৰ 63 নম্বৰত আছে। গৱেষণাত ৰাজস্থানৰ ভিৱাৰী আটাইতকৈ প্ৰদূষিত চহৰ বুলি তথ্যত প্ৰকাশ পাইছে। আই কিউ ইয়াৰে 6475খন চহৰত চলাইছিল গৱেষণা। আজি আমাৰ পৰৱৰ্তী খবৰটি আমাৰ সকলোৰে বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। বিহুৰ দিনাই নৱম দশম শ্ৰেণীৰ শিক্ষাৰ্থীলৈ সুখবৰ লৈ আহিছোঁ। আৰম্ভ হ'ল প্ৰাক মেট্ৰিক জলপানীৰ বাবে আবেদন প্ৰক্ৰিয়া। অনুসূচিত জাতিৰ নৱম দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব জলপানী। আবেদনৰ বাবে মুকলি কৰা হৈছে ৱেবছাইট। কেনেকৈ কৰিব লাগিব আবেদন আগলৈ সবিহে জানক। scholarships.gov.in গৈ কৰিব লাগিব আবেদন। কেন্দ্ৰীয় ৰাজ্যিক মাধ্যমিক শিক্ষা পৰিষদত অধ্যয়নৰত হ'ব লাগিব শিক্ষাৰ্থী। এটা শ্ৰেণীত উত্তীৰ্ণ হ'ব নোৱাৰিলে সেই বৰ্ষত লাভ কৰিব নোৱাৰিব জলপানী। আবেদনৰ সত্যতা নিৰূপণ কৰিব জিলা প্ৰশাসনে। আজি আমাৰ একেবাৰে শেহৰ খবৰটি আমাৰ সকলোৰে বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। আহি গ'ল নতুন SOP, দিল্লী চৰকাৰৰ কঠোৰ নিৰ্দেশনা। হয় দৰ্শকসকল, কোভিডক লৈ দিল্লী চৰকাৰৰ নতুন SOP। পুনৰ ভয়ংকৰ ৰূপত গা কৰি উঠিছে মহামাৰী কোভিড। ৰাজধানী দিল্লীত বিদ্যালয়ে বিদ্যালয়ে ধৰা পৰিছে কোভিড-19। এতিয়াৰ পৰা বিদ্যালয়ত সকলো শিক্ষাৰ্থী শিক্ষকে বাধ্যতামূলকভাৱে মাস্ক পৰিধান কৰিব লাগিব, সামাজিক দূৰত্ব অৱলম্বন কৰিব লাগিব, সঘনাই হাত ধুব লাগিব। কোভিড-19 বিয়পি নপৰাৰ বাবে সকলো সাৱধানতা অৱলম্বন কৰাৰ বাবে নিৰ্দেশ জাৰি কৰিছে দিল্লী চৰকাৰে। আনকি প্ৰতিটো বিদ্যালয় কৰ্তৃপক্ষলৈ চৰকাৰে জাৰি কৰিছে কঠোৰ নিৰ্দেশনা।